হ্যালো ছাত্র ছাত্রীসকল, কি খবর তোমালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। আৰু আজি ভিডিঅ'টো বিশেষকৈ ফাৰ্ষ্ট ইয়াৰৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে লৈ আহিছোঁ, আৰু যিসকল ছাত্ৰ ছাত্ৰী এইবাৰ মেট্ৰিক পৰীক্ষা দি আছে সেইসকলৰ কাৰণেও এটা নতুন ভিডিঅ' আহি আছে। তো আজিৰ ভিডিঅ'টোৰ টপিকটো হ'ল যে এইবাৰ যিহেতু ছায়েন্স ষ্ট্ৰীমৰ সকলোখিনি পেপাৰে বহুত হাৰ্ড হৈ আছে, কঠিন হৈ আছে। তো ছাত্ৰ ছাত্ৰীৰ মাজত এটা খেলিমেলি সৃষ্টি হৈছে যে আমি কোনকেইটা ছাবজেক্টত পাছ কৰিলে পাছ কৰিম আৰু কোনকেইটা ছাবজেক্টত পাছ নকৰিলে আমি একেবাৰে ফেইল কৰিম। তো প্ৰথম কথা চাওক, সকলো ছাত্ৰ ছাত্ৰীকো টেনশ্যন ল'ব লগা একো নাই। আৰু এটা কথা মনত ৰাখিবা যে ফাৰ্ষ্ট ইয়াৰ আগৰ নিচিনাই এতিয়া ফাৰ্ষ্ট ইয়াৰত ফেইল কৰিলে ফেইল কৰাই দিয়ে আৰু পাছ কৰিলেহে পাছ কৰাই দিয়ে। এতিয়া কথা হ'ল তোমালোকৰ মেইন ছাবজেক্ট কেইটা থাকে সেইকেইটা জানিব লাগিব। কি থাকে? ইংলিছ থাকে, ইংলিছৰ লগতে আৰু এটা ছাবজেক্ট থাকে ৰিপিট বুলি কয়, বা আৰু এটা ছাবজেক্ট যে থাকে 35 মাৰ্ক বা কিমান বা মাৰ্ক থাকে। তাৰপিছত এছামিছ থাকে, তাৰপিছত অল্টাৰনেটিভ ইংলিছ থাকে, তাৰপিছত থাকে ফিজিক্স, কেমিষ্ট্ৰি, বায়'লজি, মেথছ। এতিয়া কথা হ'ল যে লিটাৰেচি ছাবজেক্ট বুলি কেইটামান ছাবজেক্টক কোৱা হয়, অৰ্থাৎ মাতৃভাষা। তো লিটাৰেচি ছাবজেক্টকেইটাত আপোনালোকক বা তোমালোকক পাছ কৰিবই লাগিব, অন্যথা যদি ফেইল তো গোটেইখিনি ছাবজেক্টত ফেইল কৰিলে ফেইল হ'ব। তো কথা হ'ল লিটাৰেচি ছাবজেক্ট কোনকেইটা? ইংলিছটো হয়, ইংলিছৰ লগত যিটো ৰিপিট আছে এই দুটা মিলি এটা কুৱেশ্যন পেপাৰ হয়। আৰু ইংলিছ দুটা পেপাৰ থাকে, এটা ডাঙৰ থাকে এটা সৰু থাকে, 35ৰ য'ত 5 মাৰ্ক 5 মাৰ্ককৈ থাকে, তাক ৰিপিট বুলিও কোৱা হয়। তো ৰিপিটৰ পৰা আৰু ইংলিছ দুটা মিলি পাছ কৰিব লাগিব। যদি ইংলিছত ফেইল কৰা তেনেহ'লে কোনো ধৰণৰ পাছ কৰাৰ ব্যৱস্থা নাই, কোনো ধৰণৰ পাছ কৰাৰ চিন্তা নকৰিবা তোমালোকে। চ' ইংলিছটো ভালকৈ পৰীক্ষা দিয়া। তাৰপিছত আহিল এছামিছ বা অল্টাৰনেটিভ ইংলিছ, যি এতিয়া ছায়েন্সত ফাৰ্ষ্ট ইয়াৰত পঢ়িব হ'লে দুটা ভাগ আহি যায়, এটা ইংলিছ মিডিয়াম আৰু এটা এছামিছ মিডিয়াম। তো এছামিছ মিডিয়ামত পঢ়িলে কি হয়, ইংলিছ লৈ তাৰপিছত এছামিছ লয়। কিন্তু ইংলিছ মিডিয়ামত কি হয়, ইংলিছ বা এছামিছো ল'ব পাৰে বা অল্টাৰনেটিভ ইংলিছো ল'ব পাৰে। চ' যাৰ এই দুটা আছে, দুটাৰ ভিতৰত যিকোনো এটাত পাছ কৰিলে পাছ হ'ব, এছামিছ বা অল্টাৰনেটিভ ইংলিছ। কিন্তু যদি যাৰ এছামিছ থাকে, অল্টাৰনেটিভ ইংলিছ নাথাকে, যদি এছামিছত ফেইল কৰে তো সেই গোটেইখিনিতে ফেইল। আৰু যাৰ অল্টাৰনেটিভ ইংলিছ আছে, এছামিছ নাই, যদি অল্টাৰনেটিভ ইংলিছত ফেইল কৰে অন্যথা সেই গোটেইখিনিতে ফেইল। কথা হ'ল ইংলিছ, এছামিছ বা অল্টাৰনেটিভ ইংলিছ, এছামিছ বা অল্টাৰনেটিভ ইংলিছ, এই তিনিওটাত একদম 100% পাছ কৰিব লাগিব। তাৰপিছত আমাৰ মেইন ছাবজেক্ট কেইটা কি আহে, মেইন ছাবজেক্টত আহে আপোনাৰ তোমালোকৰ 4টা, ফিজিক্স আহিব প্ৰথমত, কেমিষ্ট্ৰি আহিব প্ৰথমত, তাৰপিছত বায়'লজি, তাৰপিছত মেথছ। চ' কেমিষ্ট্ৰিটো বহুত আগত হৈছে, কিন্তু মই যিখিনি ডাটা কালেকশ্যন কৰিছোঁ, যিখিনি ছাত্ৰ ছাত্ৰীৰ পৰা শুনিছোঁ, কেমিষ্ট্ৰিটো 90% ছাত্ৰ ছাত্ৰীৰে অলপ বেয়া হৈছে, মানে বহুত হাৰ্ড হৈছে। চ' তোমালোকে যদি এতিয়া কেমিষ্ট্ৰিত ফেইল কৰা তেতিয়াহ'লে ফেইল হ'বা নেকি, বা ফিজিক্সত ফেইল কৰা ফেইল হ'বা নেকি, বা 4 দুটাত ফেইল কৰা ফেইল হ'বা নেকি, বাকী দুটাত পাছ? ধৰা এইটো এছামিছ বা ইংলিছ আছে বা অল্টাৰনেটিভ, এইটো এইটোত পাছ কৰিছে, কিন্তু মেইন ছাবজেক্টৰ 4টাৰ কোনটোত ফেইল কৰিলে তোমালোকে ফেইল কৰিবা? চোৱা, আমাৰ যিহেতু 4টা ছাবজেক্ট মেইন ছাবজেক্ট, তাৰে ভিতৰত 3টা হ'ল মেইন ছাবজেক্ট আৰু এটা হ'ল পাৰ্চ কোৰ্ছ বুলি ক'ব পাৰোঁ। এইটো আমি নিজৰ চইচৰ ওপৰত ডিপেণ্ড কৰি ল'ব পাৰোঁ। সেই দুটা হ'ল কেমিষ্ট্ৰিও হ'ব পাৰে, বায়'লজিও হ'ব পাৰে, মেথছো হ'ব পাৰে, ফিজিক্সো হ'ব পাৰে। তো বহুতে কয় যে মেথছ আৰু বায়'লজিহে পাঁচ ছাবজেক্টত পেলাব পাৰি, কিন্তু এইটো নহয়। মেথছ আৰু বায়'লজিৰ বাদে কেমিষ্ট্ৰিও পাৰি, ফিজিক্সো পাৰি। কিন্তু এটা কথা হ'ল কি, ফিজিক্স কেমিষ্ট্ৰিক যদি আমি বাহিৰত পেলাই দিওঁ, যদি পাঁচ কোৰ্চত লওঁ, ছায়েন্সত পঢ়াৰ কোনো ভেলু নাথাকে। কাৰণ ফিজিক্স বা কেমিষ্ট্ৰি ছাৰে ক'তো এপ্লাই কৰিব নোৱাৰিবা, ক'তো ডিগ্ৰী ল'ব নোৱাৰিবা, এনিহাও মানে একো কৰিব নোৱাৰিবা। তো ফিজিক্স কেমিষ্ট্ৰি পাঁচ কোৰ্চ কৰিব নালাগে, বায়'লজি বা মেথছটো পাঁচ কোৰ্চ কৰা যায়, তথাপি কিছুমান ছেক্টৰত যাই প্ৰব্লেম হ'ব পাৰে। এতিয়া কথা হ'ল এই 4টাৰ কোনটোত ফেইল কৰিলে বা কেনেকৈ পাছ হ'ব। এতিয়া ধৰা 4টা ছাবজেক্ট আছে, ফিজিক্স আছে, কেমিষ্ট্ৰি আছে, বায়'লজি আছে, মেথছ আছে। ধৰা ফিজিক্সত ফেইল কৰিলা, অৰ্থাৎ 15 মাৰ্ক পালা বা 19 মাৰ্ক, গ্ৰেছ হৈ পাছ হৈ যায়, ধৰা যেনেকৈ হওক ফেইল কৰিলা ফিজিক্সত, তো বাকী 3টাত পাছ কৰিব লাগিব। তেনেহ'লেহে ফাৰ্ষ্ট ইয়াৰটো পাছ কৰিব পাৰিবা। আৰু ছেম ৰুট ছেকেণ্ড ইয়াৰৰ ক্ষেত্ৰতো। এইখিনিতে এটা কথা কওঁ, যিসকল ছাত্ৰ ছাত্ৰীয়ে মোৰ চেনেলটোত নতুন, সেইসকল ছাত্ৰ ছাত্ৰীয়ে যাতে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখে। কাৰণ ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট কিছুমান কথা, কিছুমান ভিডিঅ' মই বনাওঁ আৰু তোমালোকৰ হেল্প হ'ব নিশ্চয়।
तो जिसको सबसक्राइब करें सबसक्राइब कर रखा और भिडिओ भल लगिले शेयर कर दिया कारण सकोरे बंधु बान्धवीक शेयर कर भिडिओ सकते जनार सुविधा कर दिया। तो तार पास कथा हम केमेस्ट्री केमेस्ट्री जो फेल करा कि हम बाकी तीन पास कर फिजिक्स बायोलॉजी मेथ्स जो बायोलॉजी फेल कर मेथ्स फिजिक्स केमेस्ट्री पास कर मेथ्स पास कर फेल कर बाकी तीन पास कर ना सिस्टेम नहीं पास कर और एक कथा कि सेम प्रसेस तो जैसे तुम लोग हायर सेकेंडरी फाइनल एग्जाम तो दिबा सेम प्रसेस ये अन्यथा बेलेक् प्रसेस नहीं सेम भाव प्रसेस तक प्रेक्टिकल पास कर प्रेक्टिकल अलरेडी अबियसलि सको पास कर थियोरी तो मेन ये थियोरी क्या भल्के सायसर स्टूडेंट कि है एसामीज अल्टरनेटिव इंग्लिश इंग्लिश मार्क कम है कि मन रखा जो मार्क बेसि खोजा पार्सेंटेज हाई खोजा तैयार एसामीज बायोलॉजी इंग्लिश ये तीन अलग भल्के स्टाडी लगे कारण ये तीन अलग बाकी तीन को मेथ्स फिजिक्स केमेस्ट्रीतको सहज जीतु तीन जो हाई स्कोर मानने भल मैं नम्बर केरी पारूँ बाकी तीन जो कम कम पा है पार्स एंड एवारेज भल है कि फिजिक्स केमेस्ट्री मेथ्स भलते बाकी तीन पहरी जो है लास्ट जाए कि तीन बेहतर है ये तीन सीमान भल ना रिजल्ट बेहतर है। सो সকলোখিনি ভালকৈ পঢ়িব লাগিব কিন্তু এই তিনিটাত বেছি গুৰুত্ব দিব লাগিব ফিজিক্স কেমিষ্ট্ৰি মেথছত 100% বেছি গুৰুত্ব দিব লাগিব তাৰ ওপৰিও এসামিস ইংলিছ বায়োলজি আৰু 100%তকৈ বেছি ভাষণ গুৰুত্ব দিব লাগিব। আৰু এটা কথা যিসকল ছাত্ৰ যদি মেট্ৰিকৰ ছাত্ৰ যদি এই ভিডিঅ'টো চাই আছে বা যিসকল ফাৰ্ষ্ট ইয়াৰ ছাত্ৰ যদি চাই আছে তো প্লিজ মেট্ৰিকৰ ছাত্ৰ ছাত্ৰীলৈ বা শ্বেয়াৰ কৰি দিব কাৰণ মেট্ৰিক পাছ কৰাৰ পিছত ছায়েন্স আৰ্টছ নে কমাৰ্চ ল'ম সেই বিষয়ত এটা ভিডিও অতি সোনকালে আহিছে। আজিৰ ভিডিওটো এইখিনিতে সামৰিছোঁ। ভাল লাগিলে লাইক শেয়ার কমেন্ট কৰিব। থ্যাংক ইউ এভৰিওৱান বাই বাই।